নমস্কার এই মুহূর্তত আহি পৰিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাজোৰা ব্ৰেকিং নিউজ সামুদ্ৰিক ঘূৰ্ণীবতাহ ৰেমালে লৈছে ভয়ংকৰ ৰূপ এবাৰ বাংলাদেশৰ উপকূলত ৰেমালৰ ফলতেই বানপানীৰ সৃষ্টি হৈছে বাংলাদেশৰ লগতে পশ্চিমবংগ অসমতো সাতখন জিলা জাৰি কৰা হৈছে ৰেড এলাৰ্ট যিকোনো মুহূৰ্তত বানপানীৰ সৃষ্টি হ'ব পাৰে যিকোনো মুহূৰ্তত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বাংলাদেশৰ উপকূল অঞ্চলত এতিয়া বানপানীৰ সৃষ্টি হৈছে প্ৰচণ্ড বৰষুণ আৰু শিলাবৃষ্টিয়ে উপকূল অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত স্ক্ৰীনত দেখুৱাইছো কেনেধৰণে সামুদ্ৰিক ঘূৰ্ণীবতাহ ৰেমালে ভয়ংকৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে পশ্চিমবংগত মমতা বেনাৰ্জী চৰকাৰে এতিয়া ৰেড এলাৰ্ট জাৰি কৰিছে অসমতো সাতখন জিলাত ৰেড এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে কৈছে যিবোৰ অঞ্চলত ৰেমালৰ প্ৰভাৱ পৰিব সেইবোৰ অঞ্চলত হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে আৰু প্ৰশাসনৰ কাষ চাপিব পাৰিব জনসাধাৰণে অসমত তিনিটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সেই হেল্পলাইন নম্বৰকেইটা হৈছে 112 1070 আৰু 1077 এই তিনিটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে সাগৰীয় ঘূৰ্ণীবতাহ ৰেমালক লৈ ৰাজ্য চৰকাৰ সাজু হৈ পৰিছে তিনিটাকৈ হেল্পলাইন নম্বৰ মুকলি কৰি ৰাজ্যবাসীক এই সকাহ দিয়া পৰিলক্ষিত হৈছে যদি আপোনাৰ অঞ্চলত সাগৰীয় ঘূৰ্ণীবতাহ ৰেমালে ভয়ংকৰ ৰূপ ধাৰণ কৰে তেনেহ'লে সোনকালেই এই তিনিটাকৈ হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰিব পৰৱৰ্তী খবৰ পঞ্জাৱৰ জিডিপিৰ 47% ঋণ জিডিপিৰ 47% ঋণেৰে কিদৰে চলিছে পঞ্জাৱ এইবাৰ প্ৰশ্ন কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই কৈছে যে পঞ্জাৱত জিডিপিৰ 47% হৈছে ঋণ যিখন ৰাজ্যত 1.5 লাখ কোটি টকাৰ ঋণৰ বুজাত চৰকাৰী কৰ্মচাৰীসকলক দৰমহা দিব নোৱাৰা হৈছে সেইখন চৰকাৰে এতিয়া প্ৰশ্ন কৰিছে পঞ্জাৱৰ জিডিপিক লৈ আন এটা খবৰ IPLত কোনে কিমান টকা পালে বিজয়ী দল কলকাতা নাইট ৰাইডাৰ্ছে এবাৰ লাভ কৰিছে 20 কোটি টকা ৰানাৰ্ছ আপ ছানৰাইজাৰ্ছ হায়দৰাবাদে লাভ কৰিছে 12.50 কোটি টকা প্ৰতিযোগিতাৰ তৃতীয় নম্বৰত থকা ৰাজস্থান ৰয়েলছে লাভ কৰিছে 7 কোটি টকা 6.5 কোটি টকা লাভ কৰিছে চতুৰ্থ স্থানত থকা ৰয়েলছ চেলেঞ্জাৰ্ছ বেংগালোৰ পৰৱৰ্তী খবৰ ইজৰাইলে জ্বলাই দিলে শৰণাৰ্থীৰ শিবিৰ ভয়ংকৰ ঘটনাত প্ৰাণ হেৰুৱাইছে পেলেষ্টাইনৰ 35 গৰাকীকৈ লোকে এইবাৰ ইজৰাইলৰ লক্ষ্য শৰণাৰ্থীৰ শিবিৰ আক্ৰমণ বন্ধ কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় আদালতে দিয়া নিৰ্দেশনাৰ পাছতো চৰিত্ৰ সলনি কৰা নাই ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে হামাছৰ আক্ৰমণৰ কেইবাঘণ্টাৰ পিছতে প্ৰতিশোধ ল'বলৈ বাধ্য হ'ল ইজৰাইল ইজৰাইলে এইবাৰ শৰণাৰ্থী শিবিৰত বোমাৰে আক্ৰমণ চলাইছে আৰু এই আক্ৰমণত পেলেষ্টাইনৰ 35 গৰাকীকৈ লোকৰ মৃত্যু হৈছে আন এটা খবৰ EVMৰ বিসংগতিৰ বাবে এক ডাঙৰ ঘোষণা কৰিছে ৰাজ্যসভাৰ সাংসদ কপিল চিবালে কৈছে কেনেকৈ ধৰা পেলাব EVM বিসংগতি ধৰা পেলাবলৈ কাউণ্টিং এজেণ্ট তথা বিৰোধী প্ৰাৰ্থীক দিয়া হৈছে বিশেষ কিটিপ জ্যেষ্ঠ অধিবক্তা তথা ৰাজ্যসভাৰ সাংসদ কপিল চিবালৰ বিস্ফোৰক সংবাদমেল আৰু সংবাদমেলত কোৱা হৈছে যে EVM বিসংগতি হ'ব পাৰে গতিকে বিজেপি চৰকাৰক বিশ্বাসত ল'ব নোৱাৰি সেইকাৰণে আমি সকলো সজাগ সচেতনতা অৱলম্বন কৰিব লাগিব যাৰ বাবে EVM কেনেকৈ সুৰক্ষিত হৈ থাকে তাৰ বাবে কংগ্ৰেছৰ ফালৰ পৰা চেষ্টা কৰিব লাগিব আৰু কংগ্ৰেছৰ কাউণ্টিং এজেণ্ট তথা বিৰোধী প্ৰাৰ্থীক এই দায়িত্ব দিয়া হৈছে বুলি মন্তব্য কৰিছে কপিল চিবালে